হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু আৱাৰ চেনেল। আজি আকৌ এটা নতুন ৰেচিপি লৈ আহিলোঁ আপোনালোকৰ ওচৰত। আজি মই বনাম ভাপত দিয়া চিকেন। কেনেকৈ বনাম গোটেই প্ৰচেচিংখিনি দেখাম। এই চাওক কেনেকুৱা বনাইছোঁ, কি ধুনীয়া হৈছে, মানে দেখাতো ভাল লাগিছে, খায়ো ভাল লাগিছে। আহকচোন কেনেকৈ বনাওঁ চাই লওঁ। প্ৰথমে চিকেন ল'লোঁ। চিকেন লৈ চিকেনবিলাকক কেনেকৈ মই কাট লগাই দিছিলোঁ যাতে ইয়াৰ ভিতৰত যিখিনি মছলা মই মেৰিনেট কৰিম তাকে সোমাই যায়। এতিয়া প্ৰথমে দিলোঁ নিমখ, তাৰপিছত দিলোঁ আদা নহৰু আৰু কেঁচা জলকীয়া পেষ্ট, দেন দিলোঁ হ'ল মই ব্লেক পেপাৰ পাউডাৰ, তাৰপিছত অলপমান নেমু লৈ ল'লোঁ, নেমুৰ ৰস দি দিছোঁ। ইয়াৰ নেক্সট মই ইয়াতে দিম হ'ল দৈ, টেঙা দৈ। দৈখিনিত অলপ পানী নোহোৱাটোৱে ভাল, সেইকাৰণে মই চেকনি এখনত চেকিবলৈ থৈ দিছিলোঁ। এতিয়া ধুনীয়াকৈ এইখিনি সানি ল'ম। সানি লৈ মই কি কৰিম, ভালকৈ যাতে মছলাখিনি একেবাৰে চিকেনৰ ভিতৰলৈকে সোমাই যায়। এতিয়া মই এক ডেৰ ঘণ্টাৰ কাৰণে এইখিনি মেৰিনেট হ'বলৈ ৰাখি দিম। মেৰিনেট আপুনি যিমান ৰাখে সিমানে ভাল ফ্লেভাৰ পাব। এতিয়া মই কলপাত লৈছোঁ, কলপাতখিলা মই গেছত এনেকৈ সেকি লৈছোঁ যাতে ফাটি নাযায়। তাৰপিছত মই হেৰিখিনি ল'লোঁ, মাংসখিনি লৈ মেলি ইয়াক ধুনীয়াকৈ মই আকৌ সানি ল'লোঁ। এতিয়া চাওক এনেকৈ দি দিছোঁ পাতত, অলপমান গ্ৰেভি দি দিছোঁ, তেতিয়া ভাল লাগিব, খাই খুব ধুনীয়া লাগিব। এতিয়া এনেকৈ মই কলপাতখিনি এনেকৈ মেৰিয়াই দিছোঁ। মেৰিয়াই লৈ ভালকৈ তাক চাওক এনেকৈ কৰি লৈছোঁ, এনেকৈ মেৰিয়াই দিলোঁ। মেৰিয়াই লৈ এতিয়া কি কৰিলোঁ, আজি মোৰ কয়েল পেপাৰ নাছিলে বাবে মই বাটাৰ পেপাৰেই ল'লোঁ। বাটাৰ পেপাৰ এখনত মই এনেকৈ ফ'ল্ড কৰি দিলোঁ। এতিয়া মানে কি হ'ব, কলপাতৰ পৰা লিকেজ যদিও হয়, বাটাৰ পেপাৰে মানে এইখিনি ধৰি ৰাখিব। এতিয়া গোটেইকেইটা বনাই ল'লোঁ। ষ্টিমাৰ এটাত চাওক মই এনেকৈ ৰাইচ কুকাৰ ষ্টিমাৰ এটা লৈছিলোঁ, তাত এখিলা কলপাত পাৰি দিলোঁ। ইয়াৰ পিছত মই দুটা দুটাকৈ সেকি ল'লোঁ। প্ৰথম 10 মিনিট মই ইটো পিঠি সেকি ল'ম, তাৰপিছত 10 মিনিট মই সিটো পিঠি সেকি ল'ম। এতিয়া লুটিয়াই দিম, লুটিয়াই দি আকৌ 10 মিনিট ওপৰ ছাইডটো মই আকৌ সেকি ল'ম। এনেকৈ সেকি ল'লোঁ, এনেকৈ লুটিয়াই দিছোঁ, ইমান গৰম আছিলে। তাৰপিছত কি কৰিলোঁ, আকৌ ঢাকনখন লগাই দিলোঁ 10 মিনিটছমানৰ কাৰণে। তাৰপিছত 10 মিনিটছ পিছত আকৌ এইখিনি তুলি ল'লোঁ, আকৌ বাকী দুটাও মই দি দিছিলোঁ। একেলগে দিব পাৰে কাৰণ মোৰ জাগা নাছিলে, সেইটো কাৰণে মই দিয়া নাছিলে, এনেকৈ দুটা দুটাকৈ সেকিলোঁ। এতিয়া হৈ গ'ল, চাওক খুলি দেখাইছোঁ কেনেকুৱা হৈছে, এবাৰ ক'ব আৰু ট্ৰাই কৰিব দেই। আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক কৰিব আৰু কমেণ্টছ কৰিব দেই, বনাই এবাৰ খাই চাব। তাৰপিছত চাওক এনেকৈ খুলি লৈ মই পাতখিলা ইয়াত দি দিছোঁ ব্লেক পেপাৰ আৰু অলপমান মেল্টেড বাটাৰ। তেতিয়া কি হয়, টেষ্টটো আৰু বাঢ়ি যায়। ইমান টেষ্ট হৈছে মানে কি ক'ম, মুখত পানী আহি গৈছিল তাৰ বাবে খাব লগা হ'ল দেই। খাই চালোঁ আৰু ৰখাব নোৱাৰিলোঁ, ইমান টেষ্টি হৈছে নহয়, মানে এবাৰ ট্ৰাই নিশ্চয় কৰিব দেই। খুব সোৱাদ হয়, ইমান টেষ্টি লাগিছে, তাৰমানে কি ক'ম, ভাষাৰে বুজাব পৰা নাই, এবাৰ ট্ৰাই কৰি চাব।